ओम नमः शिवाय। स्वागत जानस आपनलोक अन्य विशेष भिडिओले बंधु बान्धवी जदि आपनलोके एनेकुवा नतुन कथा शिकिब बिचारे चेनेल तो निश्चयक सबस्क्राइब कर लब। आमार हातत थका रेखारखिनिर विषय आमी सकलोए जानो। आमी हातत थका रेखारखिनिर जरियते एतु जानो जे आमार भविष्यतर कथा बा आमार किसुमान विषय आमी जानिब पारो। इयार गणना अनुसरि बहुते हयतो हात चुवाय, बहुते हयतो जाने। तो आज ये भिडिओ आपनलोकर सेइ विशेष एटा बस्तुर ऊपर लै आहिछो, अर्थात जोनसकलर हातत एम दरे अर्थात इंग्लिश अखर इंग्लिश अल्फाबेट एमर जोनटो तात संकेत थाके बा एमर निसिना जोनटो तेउलकर छबि थाके हेतु जदि आसे आपनर हातत तेंते होले तार लक्षण सम्मुख कि बा तेउलके जीवनत सफलता केने कोइ लाभ करे। বন্ধু বান্ধৱীসকল যদি ভিডিওটো উপভোগ কৰিবলৈ আহিছে এটা লাইক নিশ্চয়কৈ কৰিব, কাৰণ লাইকটো কৰিলেহে আপোনালোকলৈ এনেকুৱা ধৰণৰ ভিডিঅখিনি লৈ অহাৰ এটা সাহস পাওঁ। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে ছাবস্ক্ৰাইব কৰাৰ পিছত কাষতে থকা বেল আইকনটো দবাই দিব আৰু অল ন'টিফিকেশ্যনত চুই দিব যাতে মোৰ চেনেলত দিয়া ভিডিঅখিনি উপভোগ কৰিব পাৰে। এতিয়া আমি আগবাঢ়োঁ ভিডিঅটিলৈ। এই যোনটো হাতৰ চিনৰ কথা কৈছোঁ এই চিনটো যদি চাব বিচাৰে কোনটো হাতত চাব প্ৰথম প্ৰশ্ন হেতু তাৰ কাৰণে কৈ দিওঁ যে আপুনি যোনখন হাতেদি কাম কৰে অৰ্থাৎ যদি সোঁহাতেৰে কাম কৰে তেন্তে হলে বাওঁহাতখনত চাব আৰু যদি বাওঁহাতেৰে কাম কৰে তেন্তে হলে সোঁহাতখনত চাব। এই দুয়োটা ছোৱালী আৰু ল'ৰা দুয়োজনৰ কাৰণে একে হয়, অৰ্থাৎ ছোৱালীবিলাকৰ কাৰণে হৈ একেটা কথাই হ'ব যে বাওঁহাতৰ যদি কাম কৰে সোঁহাতত চাব আৰু সোঁহাতত যদি কাম কৰে বাওঁহাতত চাব। আৰু এইটো কথা সঁচা যে এই এম যোনটো সংকেত আছে বা এমৰ যোনকেইডাল ৰেখা মিলি পেলাই হয় এম থকাৰ পিছতো বহুত ব্যক্তিয়ে জীৱনত সফলতা নাপায়। ইয়াৰ কাৰণবোৰ হৈছে যে কিছুমান সমস্যা অৰ্থাৎ তেওঁলোকে জীৱনত কৰা কিছুমান ভুলৰ বাবে, আৰু এই ভিডিঅ'টিত সেই ভুলখিনিৰ বিষয়ে আমি কথা পাতিম। প্ৰথমতে আপোনালোকে আপোনাৰ হাতত চাওক এইকেইডাল ৰেখা, প্ৰথমতে এইডাল ৰেখা, তাৰপিছত এইডাল আৰু তাৰপিছত এইডাল। এতিয়া আমি দেখিলোঁ যে তিনিডাল ৰেখা মিলি পেলাইও আমাৰ হাতত এমৰ যোনটো সংকেত সেইটো হোৱাগৈ নাই, তাৰ কাৰণে আমি চাৰি নম্বৰ এডাল ৰেখা যোগ কৰিব লাগিব যোনডাল হৈছে এইডাল, যিডালক কোৱা হয় ভাগ্য ৰেখা, শনি পৰ্বতলৈ উঠি যোৱা যোনডাল ৰেখা আছে সেইডাল। এতিয়া আপুনি দেখিবলৈ পাইছে যে ইয়াত চাৰিডাল ৰেখাৰ সংলগ্ন হোৱাৰ পিছত এমৰ যোনটো সংকেত সেইটো দেখিবলৈ পোৱা গৈছে। যদি কাৰোবাৰ হাতত এই এমৰ নিচিনা সংকেতটো দেখিবলৈ পাইছে বা আছে, এইটো যিহেতু খুব কম সংখ্যক দেখিবলৈ পোৱা যায় আৰু যদিও ৰেখাকেইডাল থাকে সম্পূৰ্ণ অৰ্থাৎ স্পষ্টকৈ থাকিব লাগে, ভগা ছিগা অৰ্থাৎ টুকুৰা টুকুৰ বা বেলেগ ধৰণৰ খেলিমেলি হোৱা নিচিনা হ'ব নালাগে, যদি থাকে স্পষ্টকৈ থাকিব লাগে। আৰু যদি এই ৰেখা আপোনাৰ হাতত আছে বা যোনসকলৰ হাতত এই ৰেখা আছে তেওঁলোক বহুত বেছি ভাগ্যশালী হয়। কিন্তু মই এতিয়া যিখিনি কথা আপোনাক ক'বলৈ যাম অৰ্থাৎ যিখিনি ভুলৰ কথা ক'বলৈ যাম সেইখিনি যদি আপুনি কৰি আছে তেন্তেহ'লে আপোনাৰ হাতত এই এমৰ সংকেতটো থকাৰ পিছতো আপোনাৰ জীৱনত কিন্তু সফলতা খুব কম দেখিবলৈ পাব বা সফলতা দেখিবলৈ নাপাব পাৰে। প্ৰথমটো হৈছে যে যাৰ হাতত এই এম ৰেখা আছে তেওঁলোক খুব এলেহুৱা প্ৰকৃতিৰ হয়, তেওঁলোকে কামবোৰ কৰিবলৈ খুব বেছি এলাহ যেন অনুভৱ কৰে, তাৰ পৰিপ্ৰেক্ষিততে তেওঁলোকৰ জীৱনৰ বহুতো গুৰুত্বপূৰ্ণ কাম থাকি যায় ৰৈ যায়, সেইকাৰণে এলাহ ভাৱটো প্ৰথমতে আনিব নালাগিব। দুই নম্বৰ কথা, এই এম ৰেখা থকা যোনসকল ব্যক্তি আছে তেওঁলোক প্ৰায় এওঁলোকৰ যোনটো স্বভাৱ আছে সেইটো বেছি মিলাপ্ৰীতিদায়ক নহয়, অৰ্থাৎ এওঁলোকৰ জীৱনত খুব কম সংখ্যকহে বন্ধু বান্ধৱী দেখিবলৈ পোৱা যায়, এওঁলোকৰ যোনটো বন্ধু বান্ধৱীৰ অৰ্থাৎ পৰিসৰ আছে সেইটো খুব কম পৰিসৰ হয়, আৰু ইয়াৰ যোনটো পৰিপ্ৰেক্ষিততে এওঁলোকৰ যদি কিবা এটা কাম কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁলোকক যোনখিনি তথ্যৰ প্ৰয়োজন হয় সেই তথ্যখিনি তেওঁলোকে নিজে যুগুত কৰিবলগীয়া হয় বা তেওঁলোকৰ সেই কম সংখ্যক বন্ধু বান্ধৱীৰ লগত আলোচনা কৰিবলগীয়া হয়, সেইকাৰণে যদি দহ দিনত কৰিবলগীয়া কামটো তেওঁলোকে পায় তেওঁলোকৰ সেই কামটো হয়গৈ প্ৰায় বিশ দিনমানৰ, গতিকে তেওঁলোকৰ এই যোনটো স্বভাৱ আছে এই স্বভাৱটোৰ কাৰণে জীৱনত সফলতা হয়তো খুব দেৰিকৈ পাব পাৰে
বা সফলতা পোৱাৰ ক্ষেত্ৰত অলপমান তেওঁলোকৰ অসুবিধা দেখিবলৈ পোৱা যায়। সেইকাৰণে কিছুমান আপোনাৰ স্বভাৱৰ ক্ষেত্ৰতো আপুনি ধ্যান দিয়াটো প্ৰয়োজন, কাৰণ এনেকুৱা প্ৰকৃতিৰ লোক অৰ্থাৎ যাৰ হাতত এনেকুৱা ধৰণৰ এমৰ চিহ্ন আছে তেওঁলোকে খুব সহজতে খং কৰে, অৰ্থাৎ বেছিকৈ কাৰো কথা শুনিব নিবিচাৰে, খুব অকণমানতে তেওঁলোকৰ আকুৰ গোজ নিচিনা হৈ পৰে, যি কাৰণে তেওঁলোকৰ বন্ধুমহলৰ মাজতো তেওঁলোকৰ ইমান এটা বেছি ভাল তেওঁলোকৰ ব্যক্তিত্ব নহয়, তেওঁলোকক সকলোৱে ইমান বেছিকৈ ভাল নাপায় তেওঁলোকৰ এই স্বভাৱটোৰ কাৰণে। গতিকে এইটো স্বভাৱ আপোনালোকে খুব ভাল কৰাটো প্ৰয়োজন যদিহে আপোনালোকৰ সফলতা বিচাৰে। ইয়াৰ পিছৰ যোনটো তেওঁলোকৰ সমস্যা হৈছে সেইটো হৈছে ধন সম্পত্তিক লৈ। তেওঁলোকে টকা যদি কাৰোবাৰ পৰা পাবলৈ আছে কেতিয়া পাব সেইটোক লৈ বহুত বেছি তেওঁলোক ব্যাকুল হৈ থাকে। যদি কিবা এটা সম্পত্তি সা সম্পত্তি তেওঁলোকে কিনিছে বা কিনিব বা সেইটোৰ ক্ষেত্ৰত কেতিয়া হ'ব সেই বস্তুটো, কামটো কেতিয়া শেষ হ'ব, কেতিয়া কৰিম, তেওঁলোকৰ মনত সেই বস্তুবিলাকৰ প্ৰতি বহুত ধৰণৰ খেলি মেলি বা এক প্ৰকাৰে তেওঁলোকৰ সেই বস্তুবিলাকৰ প্ৰতি মনত খুব বেছি এক অসুৰক্ষিত যেন অনুভৱ তেওঁলোকে কৰে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ জীৱনৰ কিছুমান কাম কাজ খুব তেওঁলোকে লৰালৰিকৈ কৰাৰ ফলতো খেলি মেলিৰ সৃষ্টি হয় বা তেওঁলোকৰ ধৈৰ্যৰ ফলত তেওঁলোকৰ খেলি মেলি হয়। গতিকে এইটো এটা কাম আছে যোনটো তেওঁলোকে খুব ভাল কৰিবলৈ চেষ্টা কৰাটো প্ৰয়োজন, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ জীৱনত অহা কিছু সফলতা তেওঁলোকে পাবলৈ সক্ষম হ'ব। 25 বছৰ বয়স এনেকুৱা এম সংকেত থকা যোনসকল ব্যক্তি আছে তেওঁলোকে 25 বছৰ বয়সলৈকে চেষ্টা কৰি থকাটো খুবেই প্ৰয়োজন, কাৰণ তেওঁলোকৰ সেই সময়খিনি জীৱনৰ এক যুঁজি থকা সময়, এই সময়খিনি তেওঁলোকে কষ্ট কৰিবলৈ এৰি দিব নালাগে। কিন্তু 25 বছৰ পিছত যদি তেওঁলোকে নিজৰ কোনো ব্যৱসায় বাণিজ্য কৰে তেতিয়াহ'লে তাৰ ক্ষেত্ৰত ভৱিষ্যতে বহুত বেছি সফলতা লাভ কৰিব যোনসকলৰ হাতত এমৰ চিহ্ন আছে। গতিকে একেবাৰে আপোনালোকে সাহস এৰি নিদিব 25 বছৰ আগলৈকে বা আপোনালোকে যিকোনো কামৰ ক্ষেত্ৰত। গতিকে জীৱনত সফলতা পাবলৈ হ'লে কষ্টটো প্ৰত্যেকেই কৰিব লাগিব, কাৰণ যিমানে হাতত চিহ্ন নাথাকক কিয়, যিমানে আপোনালোকৰ ভাগ্য ভাল নহওক কিয়, কষ্ট কৰিলেহে আপোনালোকে সফলতা লাভ কৰিব। গতিকে যোনসকলৰ হাতত এই এমৰ সংকেত আছে বা এমৰ চিহ্ন আছে তেওঁলোকে জীৱনত এইকেইটা যোনকেইটা মই ক'লোঁ আপোনালোকক সেই ভুলকেইটা নকৰিব, আৰু সেইকেইটা নকৰিলে আপোনালোকৰ খুব বেছি ভাল প্ৰতিফলন আহিবলগীয়া দিনত দেখিবলৈ পাব। গতিকে এই ভিডিঅ'টোৰ উদ্দেশ্য ইমানেই আছিলে যে আপোনাৰ হাতত থকা যোনটো সংকেত আছে এমৰ দৰে সেই সংকেতটোৰ জৰিয়তে যাতে আপোনালোকে ভাল এক প্ৰতিফলন দেখিবলৈ পায় আপোনালোকৰ জীৱনত আৰু কেনেকৈ কি ভুল কৰিব নালাগে তাৰ ওপৰত। যদি ভাল লাগিলে এটা লাইক নিশ্চয়কৈ কৰিব, আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' উপভোগ কৰি থাকিব বিচাৰে চেনেলটো ইয়াতে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ হোৱাৰ আশাৰে আপোনালোকৰ পৰা এই মুহূৰ্তত বিদায় মাগিছোঁ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। ধন্যবাদ, ধন্যবাদ।